Hello everyone, welcome back to my YouTube channel. আজি এই ভিডিওটো এটা স্পেশাল ভিডিও এই কাৰণে কাৰণ বহুতে মোক ৰিকুৱেষ্ট কৰিছিলে যে পেপাৰ প্ৰেজেন্টেশনৰ ওপৰত এটা ভিডিও লৈ আহিব লাগে যে আনসাৰ স্ক্ৰিপ্টটো আমি এক্সামত কেনেকৈ প্ৰিপেয়াৰ কৰিম। তো এই ভিডিওটো স্পেশালি হেবিলাক ষ্টুডেন্টছৰ কাৰণে যোনে নেকি এই কোৱেৰিটো কৰিছিল আৰু থ্যাংক ইউ ভেৰি মাচ কথাটো মনত পেলাই দিব কাৰণে কাৰণ বহুত ষ্টুডেন্টছৰ এই পেপাৰ প্ৰেজেন্টেশনৰ ওপৰত বহুত কনফিউজন থাকে। গতিকে এই কনফিউজনছখিনি মই গোটেইখিনি ইয়াতে তোমালোকক খুব ধুনীয়াকৈ বুজাই দিম উইথ এক্সাম্পলছ। লগতে মই তোমালোকক টপাৰ্স বিলাকে আনসাৰ্স কেনেকৈ লিখে মই তাকো এক্সাম্পলছ দি তোমালোকক দেখাই দিম। গতিকে তোমালোকে ভিডিওটো শেষলৈকে চোৱা। এই ভিডিওটোৰ শেষলৈকে তোমালোকে খুব ধুনীয়াকৈ পেপাৰ এটা কেনেকুৱা প্ৰেজেন্টেবল বনাব লাগে আৰু পেপাৰটোৰ ওপৰতো যে তোমালোকৰ ইমপ্ৰেশনটো ভাল যাব এক্সামিনাৰৰ ওপৰত সেইখিনি বহুত ডিপেন্ড কৰে। সো তোমালোকে ভাল মাৰ্কস স্কোৰ কৰাটো এটা ইম্পৰ্টেন্ট এসপেক্ট হয় তোমালোকৰ পেপাৰ প্ৰেজেন্টেশন বা আনসাৰ প্ৰেজেন্টেশনটো। গতিকে ইয়াতে মই গোটেইখিনি বস্তু সামৰি কিনে তোমালোকৰ কাৰণে ভিডিওটো লৈ আহিছো। গতিকে বেছি পলম নকৰাকে আহা আমি ভিডিওটো স্টাৰ্ট। তো প্ৰথম কথা তোমালোকে কি কৰিবা পেপাৰ প্ৰেজেন্টেশনৰ মই ইয়াতে পইণ্ট ওয়াইজ তোমালোকক কৈ দিছো খুব ধুনীয়াকে বুজি লোৱা যে ৰাইট দ্য কোৱেশ্চন নম্বৰ কাৰেক্টলি বিফোৰ এভৰি answer. The first and foremost point that you need to remember is to write your question number properly. যদি কোয়েশ্চনৰ নাম্বাৰটো যদি ভুলকে লিখা তেতিয়া কিন্তু তোমালোকৰ মাৰ্কস কাটি দিব। and one more thing যেতিয়া তোমালোকে সাপোজ লং কোয়েশ্চন এটা লিখি আছা এটা পেজত লং কোয়েশ্চনটো লিখি সাপোজ সেই পেজটোত কমপ্লিট নহল তোমালোকে নেক্সট পেজত মুভ অন কৰিলা তো নেক্সট পেজৰ টপ কৰ্নাৰত সেই নাম্বাৰটো এবাৰ মেনশন কৰি দিব নাপাহৰিবা। যেতিয়া পেজটো চেঞ্জ হ'ব তেতিয়া তোমালোকৰ নাম্বাৰটো আকৌ এবাৰ ৰিপিট দিব লাগিব হেতু তোমালোকে মনত ৰাখিবা। এইবিলাক কিছুমান সৰু কথা তোমালোকে বহুত হেল্প কৰিব। নেক্সট কি কৰিবা লিভ ওয়ান লাইন গ্যাপ বিটুইন আনসার্স। যোনটো সাধাৰণতে লৰা ছোৱালী বিলাকে ভুল কৰে কি লাইন বিলাকৰ মাজত গ্যাপ নাৰাখে আৰু গ্যাপ নৰখাৰ কাৰণে কি হৈ যায় পিছত তোমাৰ কিবা এটা লাইন মনত পৰিল কিবা এটা ওয়াৰ্ডস মনত পৰিল তেতিয়া হলে তুমি সেই ঠাইটোত লিখিব কাৰণে স্পেচ নাথাকে কাটি কিনে তুমি ক'ত লিখিবা জাগা নাথাকে। তো কি কৰিবা দুটা লাইনৰ মাজত অকমান স্পেচ এটা ৰাখিবা যাতে তোমালোকৰ এটলিষ্ট কিবা যদি মিস্টেক হৈ যায় তেতিয়া হলে তোমালোকে তাতে লিখিব পাৰা কাটি কিনে। নেক্সট ইফ এন আনসাৰ ইজ লং divide it into paragraphs instead of one block. তো answers বিলাক যদি তোমাৰ বহুত লং হৈ যায় এতিয়া মোৰ আগৰ কেইখনমান ভিডিওত যেনেকৈ মই ভিস্টাজৰ ওপৰত যোনখন ভিডিও বনালো তোমালোকৰ লং কোৱেশ্চনছ আৰু প্লাস তোমাৰ ফ্লেমিংগৰ ওপৰত যোনখন ভিডিও বনাইছো তাতে গোটেই ষ্টুডেন্টস বিলাকে এটাই প্ৰশ্ন কৰিছে স্যাৰ এনেকে পইণ্ট ওয়াইজ লিখিম নে মাৰ্কস পাম নে। তো একচুয়ালি পইণ্ট ওয়াইজ তো মই কিয় দিছো তোমালোকক তাতে কৈছিলো মই এবাৰ হয়তো তোমালোকে ধ্যান দিয়া নাই যে পইণ্ট ওয়াইজ মই এই কাৰণে দিছো যে এইকেইটা পইণ্ট ইম্পৰ্টেন্ট পইণ্ট হয় হেতু এনসাৰৰ কাৰণে হেতু এনসাৰ নহয় কিন্তু হেতু জাস্ট পইণ্টস কেটাহে মই তোমালোকক দিছো। এক্সামৰ আগত গোটেই এনসাৰস খিনি মই তোমালোকক আজি দি কালি বাইহাত কৰি তোমালোকে এক্সাম লিখিব নোৱাৰা। সো মই তোমালোকক ইম্পৰ্টেন্ট পইণ্টস খিনি হাইলাইট কৰি দিছো সেইখিনি যদি তোমালোকে মনত কৰা সেই গোটেই কেটা পইণ্টসেদি তোমালোকে এটা বা দুটা লাইন বনাই এটা ফুল ফ্লেজড এনসাৰ এটা তোমালোকে প্ৰিপেয়াৰ কৰিব পাৰিবা 5 মাৰ্কস বা 7 মাৰ্কসৰ কাৰণে। সো নো পইণ্টত লিখিলে মাৰ্কস নাপায় তুমি কি কৰিব লাগিব এক্সপ্লেইন কৰিব লাগিব আৰু যেতিয়া তোমাৰ এনসাৰটো লং হৈ যাব প্লিজ ডিভাইড ইট ইনটু টু প্যাৰাগ্ৰাফস দুটা বা তিনিটা প্যাৰাগ্ৰাফত লিখিবা যেতিয়া তোমালোকৰ আইডিয়াটো চেঞ্জ হ'ব তেতিয়া প্যাৰাগ্ৰাফটো চেঞ্জ কৰি দিবা ঠিক আছে। নেক্সট পইণ্ট হল ইউজ হেডিংস এন্ড কিৱৰ্ডস। তো অলৱেজ তোমালোকৰ সাপোজ ইংলিশত তো তোমালোকক হেডিংসৰ দৰকাৰ নাই আদাৰ দেন ৰাইটিং স্কিল বাট আদাৰ সাবজেক্টছত যেনেকৈ পলিটিক্যাল সায়েন্স হিউম্যানিটিজৰ বাকি সাবজেক্টস বিলাকক ঠিক আছে। তো তোমালোকৰ আদাৰ সাবজেক্টছত অলৱেজ কি দিবা হেডিং এটা দিবা। দ্যাট মিন্স কি তুমি যোনটো পইণ্ট লিখি আছা এই পইণ্টৰ এটা কি থাকে টাইটেল থাকে ন টাইটেলটো লিখিবা তাৰপিছত ড্যাশ এটা দিবা আন্ডাৰলাইন কৰিবা দেন তাক এক্সপ্লেইন কৰিবা। তো এইখিনি বস্তুৱে তোমালোকক কি কৰিব এক্সামিনাৰৰ মনত এটা খুব ভাল ইমপ্ৰেশন ক্ৰিয়েট কৰিব তোমালোকৰ কাৰণে। নেক্সট হল ফৰ ৰং আনসাৰ্স ইউজ শৰ্ট হেডিংস অৰ বুলেট পইণ্টস wherever suitable. তো লং আনসাৰ্স বিলাকৰ কাৰণে ইংলিশৰ বাহিৰে বাকি সাবজেক্টস বিলাকৰ কাৰণে তোমালোকে বুলেট পইণ্টস টাইপ দিব পাৰা ঠিক আছে। দি পইণ্ট কেটা লিখিবা লিখি অকমান 2 লাইন 3 লাইন কে এক্সপ্লেইন কৰিবা। ডেফিনেটলি তোমালোকৰ টিচাৰ্স বিলাকে পাৰ্টিকুলাৰ সাবজেক্টত তোমালোকক কৈছে যে কোনটো সাবজেক্টত কেনেকৈ লিখিব লাগে। তো যত পইণ্ট ওয়াইজ লিখিব পাৰি তাতে তোমালোকে ধুনীয়াকে পইণ্ট ওয়াইজ লিখিবা পইণ্টৰ এটা টাইটেল দিবা আৰু হিটোক আন্ডাৰলাইন কৰিবা। নেক্সট মেইনটেইন নিট হ্যান্ডৰাইটিং। নেক্সট মোস্ট ইম্পৰ্টেন্ট থিং হল যে তোমালোকৰ হ্যান্ডৰাইটিংটো মেইনটেইন কৰা। এতিয়া বহুতে এটো কোৱেশ্চন কৰিব পাৰা যে স্যাৰ মোৰ হ্যান্ডৰাইটিংটো বৰ বেয়া মই কি কৰিম। সো একচুয়ালি বেয়া হ্যান্ডৰাইটিং কোনটো বেয়া হ্যান্ডৰাইটিং অর ব্যাড হ্যান্ডৰাইটিং ইজ দ্য হ্যান্ডৰাইটিং হুইচ ইজ ইলেজিবল। দ্যাট মিন্স যাক মই পঢ়িব নোৱাৰো দ্যাটস আ ব্যাড হ্যান্ডৰাইটিং। যদি তোমাৰ হ্যান্ডৰাইটিংটো মই স্পষ্টভাৱে পঢ়িব পাৰিছো ৰিড কৰিব পাৰিছো যে তুমি
কোনটো ওয়ার্ড লিখিছা কি লিখিছা লেটার্স খিনি কি হয় দ্যাট মিন্স your handwriting is totally fine, totally fine, তোমালোকক তাৰ কাৰণে কেতিয়াও মাৰ্কস নাকাটে। সো you should always write legible handwriting, legible মানে যাতে এক্সামিনাৰে খুব ধুনিয়াকে পঢ়িব পাৰে, স্পষ্ট হ'ব লাগিব হ্যান্ডৰাইটিংটো। বৰ অকাই পকাইও যদি লিখা আৰু কিন্তু যদি এক্সামিনাৰে পঢ়িব নোৱাৰে that's a bad handwriting no matter how good or aesthetic it looks, okay? তো neat handwriting লিখিবা। তাৰ পিছত keep margins neat, avoid writing into the margins unless instructed। তো margin to তোমালোকে properly দিবা, ঠিক আছে? অলৰেডি এটা এডভান্টেজ তোমালোকৰ আমাৰ সেবা বোৰ্ডৰ বা এসেকৰ বোৰ্ডৰ বা এতিয়া ASSEB হৈ গল যে তাতে পেজটোত অলৰেডি মাৰ্জিন দিয়াই থাকিব। সো ইউ নো নিড টু গিভ মাৰ্জিন ইন ইয়োৰ পেজত মাৰ্জিন দিব নালাগে, কিন্তু মাৰ্জিনৰ বাহিৰত তোমালোকে একো নিলিখিবা unless instruct যদি কৰা আছে, ঠিক আছে? জেনাৰেলি আমাৰ আসাম বোৰ্ড বিলাকত ইনস্ট্ৰাক্ট কৰা নাথাকে, কিন্তু যদি তুমি CBSE বোৰ্ড সোৱা তাতে কিন্তু মাৰ্জিনৰ বাহিৰত লিখে, that is acceptable there, but ইয়াতে তোমালোকে মাৰ্জিনৰ বাহিৰত একোৱে নিলিখিবা, কোৱেশ্চন নম্বৰ পৰ্যন্ত নিলিখিবা, গোটেইখিনি মাৰ্জিনৰ ভিতৰৰ জায়গাখিনিহে তোমাৰ, বাকিখিনি জায়গা কিন্তু এক্সামিনাৰৰ মাৰ্কস দিব কাৰণে ৰিমাৰ্কস দিব কাৰণে, ওকে? তো সেইখিনি বস্তু তোমালোকে মনত ৰাখিবা। নেক্সট হল হাউ টু প্ৰেজেন্ট ইয়োৰ এনসাৰ শীট। এতিয়া এনসাৰ শীটটো তোমালোকে কেনেকৈ প্ৰেজেন্ট কৰিবা বা এনসার খিনি কেনেকে প্রেজেন্ট কৰিবা, ঠিক আছে? এতিয়া 2 মার্কসৰ কাৰণে জেনাৰেলি সাবা 2 মার্কসৰ কাৰণে তুমি শর্ট প্রিসাইজ পয়েন্টস লিখিব লাগিব। এতিয়া ইংলিশৰ কেছত কি হৈ যায়, তোমালোকক ওয়ার্ড লিমিট ধৰি দিছে 30 to 40 words, তোমাৰ এটলিস্ট তোমাৰ 4 to 5 লাইনস লিখিব লাগিব তুমি, ওকে? Then 5 মার্কসৰ কাৰণে তুমি কি কৰিবা 5 to 7 লাইনস লিখিবা বা 8 লাইনস লিখিবা, that's enough for 80 wordsৰ কাৰণে। আৰু লং কোৱেশ্চনৰ কাৰণে কি কৰিবা তুমি, যেনেকে তোমাৰ ভিস্টাজৰ কোৱেশ্চনস হৈ গল, তো ভিস্টাজৰ কোৱেশ্চনত তুমি 12 to 15 লাইনস লিখিব লাগিব। আদাৰ দেন ইংলিশৰ বাহিৰৰ যিবিলাক সাবজেক্টস আছে সেই সাবজেক্ট বিলাকত অলৱেজ মনত ৰাখিবা লং কোৱেশ্চনৰ কাৰণে ইন্ট্ৰোডাকশনটো দিব নাপাহৰিবা, কিন্তু দুটা লাইনৰ হলেও তুমি ইন্ট্ৰোডাকশন দিব লাগিব সেই টপিকটোৰ ওপৰত। জাস্ট answer to properly start কৰাৰ আগতে তুমি টপিকটো ইন্ট্ৰোডিউস কৰিবা। আৰু একেখিনি বস্তু তোমালোকৰ ইংলিশতো এপ্লাই হৈ যায়। সাপোজ কোনো এটা কোৱেশ্চনৰ লং কোৱেশ্চনৰ এনসাৰটো স্টার্ট কৰিছা, তো অলৱেজ স্টার্ট বাই ৰাইটিং দ্য নেম অফ দ্য চ্যাপ্টাৰ এন্ড দ্য ৰাইটাৰৰ নাম লিখা, চ্যাপ্টাৰৰ নাম লিখা, এন্ড সেই চ্যাপ্টাৰটোত কি কৈছে বা যোনটো কোৱেশ্চন সেই কোৱেশ্চনত থ্ৰুৱেদি ৰাইটাৰে কি ক'ব বিচাৰিছে, জাস্ট সেইটো লাইনেদি তুমি স্টার্ট কৰা বা থিমটো লিখিয়ে স্টার্ট কৰাচোন তোমাৰ এনসাৰটো, তো তোমাৰ ফাৰ্স্ট লাইনটো হৈ গল। দেন ইউ গো অন এক্সপ্লেইনিং the question answer, question or answer to তুমি explain kora start kora, so that is how you start your answer. Then end keneki koriba, gutekhini explain korila, conclusion ot tumi eta ba duta line so ba thus ba therefore eibilak word use kori tumi conclude koribo para je ei karone eneke koa hoise, but that is why we can say that ba thus we can say that or thus we can conclude that this is true or this is justified ba this is being explained in the following lines or this is being explained by the author in such a way, eneke kori tumaloke ki koriba answer to end koriba। to ekhini kotha monot rakha for question or answer, okay? Next, common mistake that reduce marks, tumaloke kikhini common mistakes koribo nalage। to first hol writing the wrong question number even when the answer is correct। to already moi kolu writing correct number of your answer is really important, hitu karone kintu marks kati dibo। do not take it lightly je moi answer to likhi ahisu mor number to wrong holeo marks muk dibo, so please etu tumaloke illusionot nathakiba, marks napai examiner kati dibo। kintu writing a very lengthy introductions instead of coming to the point, to introduction ketia bahut lengthy nokoriba। englishor case ot only one line of introduction is enough, এটা লাইনতে ইন্ট্রোডাকশন দিবা, চ্যাপ্টাৰৰ নাম অলৰেডি কলো, ৰাইটাৰৰ পয়েটৰ নেম এন্ড কি ক'ব বিচাৰিছে এই চ্যাপ্টাৰটো থ্ৰুৱেদি হিখিনি লিখিবা, দ্যাটস এনাফ। ফৰ আদাৰ সাবজেক্টস ডিপেন্ডিং অন দ্য সাবজেক্ট 1 or 2 লাইন ম্যাক্সিমাম ফৰ ইন্ট্রোডাকশনস, তাতকে বেছি ইন্ট্রোডাকশনস নিদিবা, ঠিক আছে? নেক্সট, এটা এসেৰ কেছত বেলেগ হ'ব কিন্তু দেই, এসেটো লিখাটো বেলেগ, এসেত ইন্ট্রোডাকশনটো এটা প্যাৰাগ্ৰাফ লিখিব লাগে, 2 to 3 lines লিখিব লাগে, that's a different thing। ইয়াতে মই question answer ৰ কথা কৈছো। next, mixing answers without leaving space between them, already কলো space নিদিয়াকে দুটা answer mix কৰি দিয়া, তো এটা answer শেষ হোৱাৰ পিছত অকমান space এৰি next answer টো লিখিবা। পাৰিলে যদি টাইমে তোমালোকক এলাউ কৰে তেতিয়া হলে এটা পেন্সিলেদি কি কৰিবা, এটা লাইন পাৰি দিবা, বা তোমালোকে লাইনটো নিদিলো যাতে লাস্ট এনসার যোনটো আগৰ এনসার লিখিছা আৰু নেক্সট এনসার তাৰ মাজত যাতে এটা ভিজিবল গ্যাপ থাকে, সেইখিনি বস্তু তোমালোকে মাইন্ড কৰিবা। নেক্সট হল কি
Cutting repeatedly and making the sheet messy, this is the major problem of most of the students যে তোমালোকে কি কৰা যেতিয়া কাটা বহুত মেসি কৰি দিয়া বহুত লেতেৰা কৰি দিয়া just write by cutting with a single line এটা single line দিও তুমি আনসাৰটো কাটিব পাৰা মই এটা এক্সাম্পল দেখাই দিম কেনেকৈ কাটিব লাগে বাৰু টপাৰৰ আনসাৰস sheet মই দেখাই দিম যে তেওঁলোকে কেনেকৈ কাটে তো কাটোতে অলৱেজ এটা লাইনে দি কাটিবা ঠিক আছে ডাবল একদম পুরা মেসি কৰি নিদিবা that will reduce your marks ignoring keywords from the question and writing unrelated material আৰু কেতিয়াবা যদি unrelated material লিখি আহা যদি তোমালোকে এটো ইলুজনত থাকা যে মই চ্যাপ্টাৰ 2 ৰ পৰা এইখিনি বস্তু জানো এইখিনি লিখি আহিলে মই মার্কস পাই যাম নো মার্কস নিদিব তোমাক কেতিয়াও এক্সামিনাৰে কিন্তু প্ৰপাৰলি তোমাৰ আনসাৰ শীট টু পঢ়ি চাবয়ে গতিকে তুমি আনসাৰত যদি প্ৰক্সি আনসাৰস লিখিছা তেতিয়া হলে তাৰ কাৰণে কিন্তু কোনো মার্কস নোপোৱা ইউ হ্যাভ টু রাইট অ্যাকর্ডিং টু দা কোৱেশ্চনৰ অ্যাকর্ডিংলি হে লিখিব লাগিব কোৱেশ্চনত জি খুদিছে আৰু কোৱেশ্চনৰ কিৱৰ্ডস কিনি কিন্তু খুব ভালকে পঢ়িবা কি খুদিছে একচুয়ালি কোনটো পইণ্ট মই টাচ কৰিব লাগিব অলৰাইট নেক্সট হল নট attempting easy questions first and wasting time on difficult ones সবতছে ইম্পৰ্টেন্ট কোৱেশ্চন এক্সামত কি কৰিবা তোমালোকে আৰু বহুতে খুদিছিলে কমেন্টত যে স্যার আমাক এটা স্ট্র্যাটেজি কৈ দিয়ক যে এক্সামত আমি কোনটো পার্ট আগ স্টার্ট কৰিব লাগিব তো ফার্স্ট থিং দ্যাট ইউ নিড টু রিমেম্বার ইজ যোনটো পার্ট সেকশন এ বি সি ডি তিনি চাৰিটা সেকশন থাকিব মই অলৰেডি কৈছো যে সেকশন এ কম্প্ৰিহেনশন লাষ্টত কৰিবা শেষত কৰিবা ওকে লাষ্ট 10 to 15 মিনিটস কম্প্ৰিহেনশনৰ কাৰ্ড থৈ দিয়া তাৰ পিছত সেকশন বি সি আৰু ডি ৰ পৰা whichever section you are confident enough যাৰ প্ৰিপাৰেচন তোমাৰ ভাল হৈছে attempt that section then হে সেকশন তোৰ আকো এনেকা আছে যে কোৱেশ্চন নম্বৰ 2 to তুমি পাৰা লিখিলা 3 to তো কমন কনফিউজন আছে leave it aside অকমান সময়ৰ বাবে থৈ দিয়া move on to question number 4 লিখা 5 লিখা 6 লিখা 7 লিখা suppose 8 number questionত আকো অকমান ডাউট আছে প্ৰপাৰলি তোমাৰ মনত আহা নাই leave it aside then again move on to 9 তাৰ পিছত গুটেখিনি লিখাৰ পিছত শেষ হোৱাৰ পিছত তাৰ পিছত back to that question আকো এই কোৱেশ্চনস কেটা তাহা যোন কেটা কনফিউজন আছিল then try to write it তো প্ৰথমতে অলৱেজ ট্ৰাই কৰিবা যোনখিনি তুমি পঢ়ি গৈছা প্ৰিপেয়াৰ কৰি গৈছা হিখিনি যাতে আগতে প্ৰপাৰলি লিখি লোৱা তাৰ পিছত তুমি নোৱাৰা বা ডাউট থকা কোৱেশ্চনস কেটা পিছত হেছোৱা বিকজ আগতে যদি তুমি নোৱাৰা বস্তু এটা ট্ৰাই কৰা অ্যাটেম্প্ট কৰা তেতিয়া হলে কিন্তু তোমাৰ বহুত এনাৰ্জি তাতে গুছি যাব পাৰা বস্তুখিনি তুমি কিন্তু পাহৰি যাবা সো তোমাৰ যদি ৰাইটিং স্কিল যদি তোমাৰ ভালকে হৈছে ৰাইটিং স্কিল এদি স্টাৰ্ট কৰা গ্ৰামাৰ হৈছে গ্ৰামাৰ এদি স্টাৰ্ট কৰা টেক্সট বুক যদি হৈছে টেক্সট বুক এদি স্টাৰ্ট কৰা বাট আনসিন প্যাসেজ তো মই কিয় ট্ৰাই কৰিব দিয়া নাই বিকজ আনসিন প্যাসেজ তো না তুমি জানা না মই জানো না কোনেও না জানে হেই question paper কটা মানুহজনৰ বাহিৰে যে আনসিন প্যাসেজ কি আহিছে সো হেতু আমি প্ৰিপেয়াৰ কৰি যোৱা নাই ঘৰৰ পৰা হয়নে গতিকে তাক আমি অলৱেজ লাষ্টত কৰিম হেতু কাৰণে আনসিন প্যাসেজটো মই লাষ্টৰ কাৰণে থৈ দিব দিছো গতিকে এইখিনি কথা তোমালোকে মনত ৰাখিবা নেক্সট হল those during the exam or সময়ত কি কৰিবা read the question carefully and identify what is asked explain justify describe compare etc তো question to ভালকে পঢ়াটো খুবই ইম্পৰ্টেন্ট sometimes তোমালোকে questionত এটা শব্দ ইফাল ইফাল কৰি দিয়াৰ লগে লগে তোমালোকে বুজি নোপোৱা হৈ যোৱা otherwise এই questionৰ answer to তোমালোকৰ কপিতে থাকে ঘৰত আহি মনত পৰে আৰু এইটো answer to same আছিল so read your questions 2 times 3 times or even 4 times পঢ়া ভালকে বুজি লোৱা কি বিচাৰিছে মোক আৰু ইম্পৰ্টেন্ট পইণ্টস বিলাক যেনেকে এক্সপ্লেইন কৰিছে নে জাস্টিফাই কৰিছে নে ডেসক্ৰাইব কৰিছে কম্পেয়াৰ কৰিছে all these words have different meanings তো accordingly তুমি আনসাৰটো লিখিব লাগিব then attempt known answers first to build confidence known answers কেটা আগত কৰিবা অলৰেডি ডিসকাস কৰিলো কি 5 to 10 minutes at the end for revision আৰু ৰিভিজনৰ কাৰণে লাষ্টত 5 to 10 minutes তোমালোকে একদম থবাই থবা এইখিনিত তোমালোকক বহুত হেল্প হ'ব তোমাৰ আৰু এক্সট্ৰা 5 মাৰ্কস এড হৈ যাব কেনেকে যেতিয়া তোমালোকে 5 মিনিটছত ৰিভিউ কৰিবা গুটে আনসাৰ শীটটো তেতিয়া দেখা পাবা যে কৰবাত তুমি এন হয়তো পাহৰি গৈছা কৰবাত হয়তো ডাবল টি হ'ব লাগে তুমি সিঙ্গেল টি দি থৈছা কৰবাত কমা হ'ব লাগে কৰবাত কিবা এটা তোমাৰ পইণ্ট ইনক্লুড কৰিব লগা আছিল কিন্তু তুমি পাহৰিলা সেইখিনি কিন্তু পিছত মনত পৰি যায় যেতিয়া তুমি নিজৰ আনসাৰটো ৰিভিউ কৰা তো এই লাষ্ট 5 to 10 মিনিটস ৰখাটো বহুত ইম্পৰ্টেন্ট হ'ব তোমালোকৰ কাৰণে তাৰ পিছত for literature answers যেনেকে ইংলিশৰ কাৰণে তোমালোকে খুদিছা যে ইংলিশৰ answers এটা কেনেকে আমি স্টাৰ্ট কৰিম বা কেনেকে প্ৰিপেয়াৰ কৰিম তো study or by heart all the names of the poets and authors of your chapters or units jiman ase sob by heart kora thik ase tar bisot chapter or name by heart kora main idea or the theme gutte keta chapter or kiba nohoy kiba eta idea ase ei idea kini kot paba about the poet author ba about the poet or hekhot paba tumaluke to heikini line tumaluke by heart koriye jua ajie bohi dorkar hole tumaluke by heart kora every chapters themes and
topics কোনটো টপিকৰ ওপৰত হয়, because that will give you an extra edge in your answers. তোমালোকৰ answer যেতিয়া হিখিনি বস্তু খুমাই দিও ন, জি answer নিলিখা কিয় already তুমি এক্সামিনাৰৰ মনত এটা good impression create কৰি দিবা. Then supporting points, তাৰ পিছত কি কৰিবা, হে কি points কেটা, যেনেকৈ মই তোমালোকক points বনাই লং কোৱেশ্চনছ কেটা দিছো ন, হে কেটা হল পয়েন্টস, আৰু হে পয়েন্টস কেটাক সাপোর্ট কৰিব কাৰণে তুমি এক্সাম্পলস দিব লাগিব, আৰু হে এক্সাম্পলস কেটা কৰ পৰা আহিব, তোমাৰ চ্যাপ্টাৰছৰ পৰা আহিব, চ্যাপ্টাৰছৰ পৰা এক্সাম্পলস তুমি দিব লাগিব. ওকে, যে যেনেকৈ ফৰ এক্সাম্পল MML blamed himself for Franz's inability to learn his mother tongue. So yaar supporting answer to ki hobo, je because he too neglected his duty to teach the students properly. Whenever sometimes he used to send his students to water the plants in his garden. In another time he used to send his students to he used to give holiday to his students whenever he wanted to go for fishing. So these two lines will be supporting for when MML blamed himself, MML যেতিয়া নিজক ব্লেম কৰিছিল, তো এই দুটা লাইনে দি মই পইণ্টক সাপোর্ট কৰিম, তো তেনেকে লাইন বিলাক তোমালোকে এড কৰিব লাগিব. ওকে, সিম্পল ইংলিশত লিখিবা, কমপ্লিকেটেড কৰিব নালাগে, স্মল স্মল সেন্টেন্সত লিখিবা, সৰু সৰু সেন্টেন্সত লিখিবা. অলৰাইট, নেক্সট আহিছো আমি don'ts during the examination. কি কৰিব নালাগে, don't overwrite or scribble heavily, strike wrong words with a single line, এটা single line দি wrong words কেটা তোমালোকে কাটিবা. don't write everything you know, write what is required. জি জানা তুমি গুটেখিনি লিখিলে নহব, জি দৰকাৰ আছে হিখিনি লিখিব লাগিব. সবতছে ইম্পৰ্টেন্ট পইণ্ট ইন অৰ্ডাৰ টু স্কোৰ মাৰ্কস. তো কিছুমান ভাল ষ্টুডেন্টে কি কৰে, অকমান লিখিয়ে বহুত মাৰ্কস পাই যায়, কিয় পায়, কাৰণ যোনখিনি দৰকাৰ হিখিনিয়ে তেওঁলোকে লিখিছে. বহুত বেছি তুমি এক্সেসিভ বস্তু যদি কোৱেশ্চনত নিবিচাৰা বস্তু যদি তুমি লিখি দিছা, it will not do you much good, বেছি ভাল নকৰিব. don't copy the entire question, don't leave answers half written unless time forces you. কেতিয়াও answers to half written নিলিখিবা, that gives a wrong impression about you in the mind of the examiner. Examiner মনত এটা wrong impression create হৈ যাব পাৰে. don't copy the entire question unless necessary, write only the question number. তো কেতিয়াবা তোমালোকে কোৱেশ্চনটো পুৰা কপি কৰিব নালাগে, জাস্ট কোৱেশ্চন নাম্বাৰটো দি এনসাৰটো লিখি গলেও কেতিয়াবা হৈ যায়, ফুল এনসাৰটো লিখি গলেও হৈ যায় কেতিয়াবা, তো এইখিনি তোমালোকে মাইন্ড কৰিবা. নেক্সট, স্মাৰ্ট স্কোৰিং টিপ, কেইটামান স্কোৰিং টিপ ইয়াতে মই দিছো. এক্সামিনাৰ্স অফেন এৱাৰ্ড মাৰ্কস ফৰ স্ট্ৰাকচাৰ প্লাস কিৱৰ্ড. তুমি স্ট্ৰাকচাৰটোৰ কাৰণে মাৰ্কস পাবা আৰু কিৱৰ্ডছৰ কাৰণে মাৰ্কস পাবা. এটা কিৱৰ্ডছ কি হয়, তোমাৰ টেক্সচুৱেল ওয়াৰ্ডছ কেইটাই হল তোমাৰ কাৰণে কিৱৰ্ডছ. যেনেকে ফৰ এক্সাম্পল লাষ্ট লেসনৰ পৰা ড্ৰেড ওয়াৰ্ডটো তুমি ইউজ কৰিলা, স্কোল্ডিং ওয়াৰ্ডটো ইউজ কৰিলা, ঠিক আছে. তাৰ পিছত তুমি যেনেকে মেমৰিজ অফ চাইল্ডহুডৰ পৰা বামা strict with laughter, এটা strict with laughter এক্সাক্ট যদি ওয়ার্ডটো তুমি তাতে লিখি দিয়া, দ্যাটস আ কিওয়ার্ড. আৰু এই ওয়ার্ডস কেটা ইনভার্টেড কমাৰ ভিতৰত যদি তুমি লিখি দিয়া তাতে, তেতিয়া হলে তোমাৰ এনসাৰটো মোর দেন পারফেক্ট হৈ যাব আৰু ফুল মার্কস দিব কাৰণে এক্সামিনাৰ ফোর্সড. তো এই কেটামান বস্তু মনত ৰাখিবা. even if your language is simple, a well arranged answer with clear points, underline keywords and correct format can score higher than a long but messy answer. তো সবতছে ইম্পর্টেন্ট পয়েন্ট হল এইটো তোমালোকৰ answer writing ৰ, যে এটা ভাল arranged যদি সিম্পল ল্যাঙ্গুৱেজত যদি তুমি answer এটা প্ৰিপেয়াৰ কৰিছা আৰু ক্লিয়াৰ পয়েন্টস খিনি লিখিছা, যোনখিনি পয়েন্টস তুমি ইনক্লুড কৰিব লাগে, প্লাস কিওয়াৰ্ডস খিনি, যেনেকৈ মই মাত্ৰ কলো কিওয়াৰ্ডস খিনি কি হয়, কিওয়াৰ্ডস খিনি যদি আন্ডাৰলাইন কৰিছা, ইম্পৰ্টেন্ট লাইনস খিনি যদি আন্ডাৰলাইন কৰি দিছা আৰু কাৰেক্ট ফৰমেটত যদি লিখিছা বস্তুখিনি, তেতিয়া তোমালোকে 100% ভাল মার্কস পাবা. ইয়াৰ কাৰণে ফুল মার্কস তোমালোকক দিব, ঠিক আছে. one more thing I want to add here, which is very very important for the perspective of your examination, is that তোমালোকৰ writing skill or যিখিনি question আছে, always start them in a fresh page. fresh pageত সেই questions খিনি start কৰিবা. suppose তুমি poster এটা লিখি আছা, পৰিষ্কাৰ সাফা পেজত posterটো লিখা, complete পেজটো লবা, তাতে ডাঙৰকে বক্স এটা বনাবা, posterটো তাৰ ভিতৰত লিখিবা. নোটিস লিখিছা, বক্স বনাবা ডাঙৰকে এটা পেজত, তাতে বেলেগ এনসাৰ থাকিব নালাগে, না ওপৰত না তলত. ফ্ৰেশ পেজত অকল হেতু নোটিস লিখিবা, অকল এডভাৰটাইজমেন্ট লিখিবা, বা অকল তুমি পোস্টাৰ এটা লিখিবা. সিমিলাৰলি তুমি যেতিয়া ৰিপোৰ্ট ৰাইটিং এটা লিখা, তো তেনেকে ফ্ৰেশ পেজত স্টাৰ্ট কৰিবা. ইট মাইট কন্টিনিউ টু দা নেক্সট পেজলৈকে যাব পাৰে, ডাজন্ট ম্যাটাৰ. সিমিলাৰলি লেটাৰ ৰাইটিংতো ফ্ৰেশ পেজত স্টাৰ্ট কৰিবা, তোমাৰ
লেটাৰটো নেক্সট পেজলৈকে যাব পাৰে কাৰণ যোনখিনি স্পেচ থাকে এইখিনি বহুত কম থাকে তো কম স্পেচৰ ভিতৰত আমি বায়োডাটা লিখিব লাগিব বহুতখিনি কথা লিখিব লাগিব তো your letter might continue up to the next page বহুতে তোমালোকক এনেকে কব ট্ৰাই কৰিব বা কৈছে সাগে যে তোমালোকৰ এটা পেজতে লেটাৰটো কমপ্লিট হ'ব লাগিব there is no such hard and fast rule for that in the examination sheetত just তোমাৰ correct answer টো থাকিবহে লাগে তুমি এটা পেজত কৰা দুটা পেজত কৰা that's up to you আৰু লেটাৰ এটা পেজত কৰাটো ইম্পসিবল কথা এটো এক্সামিনাৰেও জানে এটো কেতিয়াও পসিবল নহয় তুমি বহুত সৰু সৰুকে লিখিব লাগিব তো that is not an option হেতু তোমালোকে নাভাবি পায় তো আৰামসে তোমালোকে লিখা দুটা তিনিটা পেজ লাগে লোৱা খালি এটা বস্তুৱে মনত ৰাখিবা ৰাইটিং স্কিলটো ফ্ৰেশ পেজত স্টাৰ্ট কৰিবা পৰিষ্কাৰ পেজত স্টাৰ্ট কৰিবা যাক ওপৰত বেলেগ এনসাৰ থাকিব নালাগে আৰু ৰাইটিং স্কিলটো এন্ড কৰাৰ পিছতো তলত বেলেগ এনসাৰ নিলিখিবা নেক্সট পেজৰ পৰা কন্টিনিউ কৰা there will be enough pages provided to you in the examination hall so don't worry about that ঠিক আছে এতিয়া আহা আমি টপার্স বিলাকেনো এনসার কেনেকে লিখে মই তোমালোকক এইখিনি অকমান দেখাও এটা যেহেতু আমাৰ আসাম বোৰ্ডৰ টপাৰ্সৰ এনসার চাব পৰা কোনো ব্যৱস্থা নাই until and unless you RTI them RTI কৰাৰ বাহিৰে but there is no online thing where you can access those answer sheets but CBSE ত আছে আৰু CBSE ৰ পৰা আমি एग्जांपल्स লব পাৰো তো ইয়াতে মই তোমালোকক ইংলিশৰ answer script toppers answer script 2024 তোমালোকে CBSE ৰ ওয়েবসাইটত যায়ও চাব পাৰা ইয়াতে মই তোমালোকক দেখাব ট্ৰাই কৰিছো যে কেনেকে লিখিছে কেনেকে নিট এন্ড ক্লিন হ্যান্ডৰাইটিংত লিখিছে আৰু যিখিনি পইণ্ট মই তোমালোকক এই মাত্ৰ কৈ গলো এই পইণ্টস খিনি ইয়াতে গুটেখিনি পাবা তো এইটো সোৱা সেকশন A টু দি স্টার্ট কৰিছে ফার্স্টত আৰু কি কৰিছে ইয়াতে সোৱা মার্জিনৰ বাহিৰত তেখেতে লিখিছে ইয়াতে কিন্তু মার্জিনৰ বাহিৰত লিখিছে এটো তোমালোকে নকৰিবা এটো CBSE ত একসেপ্টেবল হয় কিন্তু আমাৰ এক্সামত এটো কেতিয়াও নকৰিবা মার্জিনৰ ভিতৰত অলৱেজ এনসারস খিনি লিখিবা ঠিক আছে আৰু সোৱা তোমাৰ ইয়াতে ইম্পৰ্টেন্ট লাইন বিলাকত কিন্তু কি দিছে তেখেতে আন্ডাৰলাইন কৰিছে তো এনেকে আন্ডাৰলাইন কৰিব ট্ৰাই কৰিবা ইম্পৰ্টেন্ট ওয়ার্ডস খিনি তেখেতে আন্ডাৰলাইন কৰিছে এনেকে লিখিবা তাৰ পিছত মই তোমালোকক দেখাইছো এইটো সোৱা রাইটিং স্কিল যেনেকে ফর এক্সাম্পল এইটো নোটিসৰ এক্সাম্পল এটা হয় ঠিক আছে তো নোটিসটো কি ধুনিয়াকে লিখিছে সোৱা কি সাফাকে লিখিছে সো হ্যান্ডৰাইটিংটো বহুত বেছি ধুনিয়া নহয় কিন্তু লেজিবল হ্যান্ডৰাইটিং এইখিনি ক্যাপিটাল লেটাৰছত লিখিছে ওকে তাৰ পিছত নোটিসটো স্টার্ট কেনে কৰিছে সোৱা ইয়াতে গুটে ডিটেইলস খিনি দিছে কেনেকে লিখিছে ওকে আকৌ এটা চাৰিওফালে এনেকে এটা বক্স বনাই দিছে পেন্সিলেদি দেখা পাইছা সাগে এনেকে বক্স এটা বনোৱা আছে সো এই বক্সটো বনাব নাপাহৰিবা তোমালোকে তো খুব ধুনিয়াকে এনেকে তোমালোকে অৰ্গানাইজ কৰিব লাগিব তোমালোকৰ এনসারস খিনি তাৰ পিছত এয়া সোৱা লেটাৰ ৰাইটিংৰ লেটাৰটো কেনেকে লিখিছে মই তোমালোকক অলৰেডি কলো যে এটা পেজত নিলিখিলেও হৈ যায় এটো কিন্তু মই যোনটো এনসার স্ক্ৰিপ্ট দেখাই আছো এটো টপাৰ্সৰ এনসার স্ক্ৰিপ্ট হয় গতিকে ইয়াতে সোৱা খুব ধুনিয়াকে কি লিখিছে তোমাৰ ৰাইটাৰ্স এড্ৰেছ মাজত এটা গ্যাপ দিছে তাৰ পিছত ইয়াতে ডেট লিখিছে আকৌ কি দিছে এড্ৰেছ অফ দা এড্ৰেছী ঠিক আছে তাৰ পিছত আৰু এটা গ্যাপ দিছে দেন সাবজেক্ট লিখিছে তাৰ পিছত স্যালুটেশন দিছে দেন ইয়াৰ পৰা এনসারটো স্টার্ট কৰিছে ফার্স্ট প্যাৰাগ্ৰাফ সেকেন্ড প্যাৰাগ্ৰাফ তাৰ পিছত নেক্সট পেজত গুছি গৈছে নেক্সট পেজত সেকেন্ড প্যাৰাগ্ৰাফটো কন্টিনিউ হৈছে দেন থাৰ্ড প্যাৰাগ্ৰাফ তাৰ পিছত কি লিখিছে বায়োডাটাটো ৰাইট আফটাৰ ইট স্টার্ট কৰি দিছে তো বায়োডাটাৰ কাৰণে তোমালোকে এক্সট্ৰা সেপাৰেট পেজ ল'ব নালাগে যত হেক হ'ব তোমাৰ লেটাৰটো তাৰ তলৰ পৰা তোমালোকে বায়োডাটা লিখাটো স্টার্ট কৰি দিবা তো বায়োডাটাটো কেনেকে লিখিছে সোৱা একদম সিম্পল কে লিখিছে ওকে তো এনেকে তোমালোকে বায়োডাটাটো এৰেঞ্জ কৰিবা মই বায়োডাটা লিখা লেটাৰ ৰাইটিংৰ ভিডিওটো তোমালোকক খুব ধুনিয়াকে মই বুজাই দিছো তেনেকে তোমালোকে লিখিবা ইয়াতে গোটেইখিনি ডিটেইলস দি লেটাৰটো এনেকে ইয়াতে এন্ড কৰিছে সো কেইখন পেজ লাগিলে 1 2 অলমোস্ট 3 পেজেস লাগিছে গতিকে তিনিটা পেজ তোমালোকক লাগিব প্লাস এটো হল তোমালোকৰ ৰিপোৰ্ট ৰাইটিংৰ এক্সাম্পল এটা ৰিপোৰ্ট ৰাইটিং এটা ইয়াতে কেনেকে লিখিছে সোৱা ইয়াতে তোমাৰ প্লেস টু দিছে ইয়াতে ডেট বুলি দিছে তাৰ পিছত লগে লগে ইমিডিয়েটলি ৰিপোৰ্টটো স্টার্ট কৰিছে আৰু ইম্পৰ্টেন্ট লাইনস খিনি ইয়াতে अगेन হাইলাইট কৰিছে সোৱা তো তুমি কি কৰিছা তুমি এক্সামিনাৰক একচুয়ালি ফোর্স কৰি আছা যে মই আপোনাক ইখিনি দেখাব খুজিছো আপুনি ইখিনি চেক কৰক মই ইয়াতে ইখিনি বস্তু লিখিছো তো যোনখিনি বস্তু তোমাৰ কনফিডেন্ট বা তুমি এক্সাক্ট কারেক্ট বস্তু লিখিছা ইখিনি তুমি আন্ডারলাইন ডেফিনেটলি কৰিবা ওকে তাৰ পিছত ইখিনি হল কোৱেশ্চন আনসারস বিলাক এনেকে লিখিছে সো কোৱেশ্চন আনসারস বিলাকৰ মাজত আকৌ দুটা কোৱেশ্চনৰ মাজত আকৌ ভিজিবল গ্যাপ আছে আৰু কি কৰিছে এটা এনেকে লাইন দি দিছে ঠিক আছে বৰ্ডাৰ দি দিছে এইটো সোৱা এতিয়া লাষ্টত ইয়াতে কি কৰিছে সোৱা কোৱেশ্চনটো
ৰং হৈছে, কাটিছে, কেনেকে কাটিছে, মাত্ৰ এটা স্কেলেদি এটা আঁচ দি কাটিছে। গতিকে তোমালোকে যদি এনসাৰটো কাটা এনেকে কাটিব লাগিব কিন্তু, ঠিক আছে? তোমালোকে বহুত বেছি কি কৰিব নোৱাৰা, মেচি কৰিব নোৱাৰা। তো কি ধুনীয়াকে কাটিছো চোৱা, এই এনসাৰটো ৰং হৈছিলে, তো কেনেকে মাত্ৰ এডাল এনেকে আঁচ দি কাটি দিছে। সো সেইখিনি তোমালোকে কৰিবা, এনেকে নিট এণ্ড ক্লিন হেণ্ডৰাইটিঙত তোমালোকে এনসাৰ্ছ খিনি লিখিব লাগিব। লাষ্ট ইম্পৰ্টেণ্ট কথা এইটো যে তোমালোকে এতিয়া যেতিয়া ঘৰত পঢ়ি থাকিবা, ঘৰত পঢ়ি থাকোতে কেতিয়াবা এনেকুৱা লাগিব পাৰে তোমালোকৰ যে মই এনসাৰ্ছ বিলাক পাহৰি যাই আছো, মোৰ মনত থকা নাই। তাৰ কাৰণে মই তোমালোকক এটা ইম্পৰ্টেণ্ট কথা ক'ব বিচাৰো। চোৱা, এতিয়া তুমি বহুত সাবজেক্টছ একেলগে পঢ়ি আছা, তো তোমালোকৰ ব্ৰেইনত যায় সেই গোটেই বস্তুখিনি এটা খিচিৰি হৈ গৈছে, মেছ হৈ গৈছে। গতিকে এতিয়া যদি তুমি বহুত বেছি ষ্ট্ৰেছ দিয়া, হয়তো তুমি পাহৰি যাব পাৰা। বাট তুমি কি কৰিবা, সেই পঢ়া কোৱেশ্চনটোক ৰিভিজন দিবা, ৰিভাইজ কৰিবা, বাৰে বাৰে তুমি ৰিভিজন দি থাকা, ঠিক আছে? বাৰে বাৰে খালি ৰিড আউট কৰা। আৰু এক্সাম হলত যদি তুমি পঢ়ি গৈছা 2-3 বাৰ আগতে, তেতিয়া এক্সাম হলত যায় তোমাৰ সেই এনসাৰটো ডেফিনেটলি মনত আহিবই, তোমাৰ এক্সাম হলত সেইখিনি মনত পৰিবই। বিকজ এক্সাম হলত 3 ঘণ্টা অকল তুমি ইংলিছৰ কথা ভাবা, তাতে তুমি বাকি তোমাৰ আদাৰ 5টা সাবজেক্টৰ কথা তুমি একেবাৰে চিন্তা নকৰিবা। গতিকে তুমি অকল ইংলিছৰ কথা ভাবিবা। আৰু তেতিয়া ইংলিছৰ ক্লাছৰুমত কেনেকে ছাৰে কৈছিলে, ঠিক আছে, মোক টিউচন টিচাৰে কেনেকে পঢ়াইছিলে, মই পঢ়োতে কোনটো বস্তু চাইছিলো, গোটেইখিনি তোমাৰ মনত আহিব। বাস খুব ধুনীয়াকে এৰেঞ্জ কৰি তুমি তাক লিখিব পাৰিব লাগিব, ঠিক আছে? তাৰপিছত পেজ বিলাকত পিটিও লিখিবা, তোমালোকৰ ৰোল নম্বৰ, ৰেজিষ্ট্ৰেচন, সেইখিনি ভালকে লিখিবা, সেইখিনি যাতে ভুল নকৰে। কিবা ডাউট থাকিলে ইনভিজিলেটৰক সুধিবা, ঠিক আছে? আৰু ৰাফ যদি কিবা ৰাফ কৰিব লাগে, তেতিয়াহ'লে তোমালোকৰ পেজৰ কাষতে ৰাফ এটা বনাই ল'বা স্কেলেদি, আৰু সেই ৰাফত কামখিনি কৰিবা, কৰি কিনে কি কৰিবা, লাষ্টত কাটি দিবা। তো এনেকে কৰি তোমালোকে কি কৰিব পাৰা, এক্সাম এনসাৰ স্ক্ৰিপ্টটো প্ৰিপেয়াৰ কৰিব পাৰা। যিহেতু এক্সামৰ হলত তোমালোকক কোনো পেপাৰ এক্সট্ৰা শিট ল'ব নিদিব, গতিকে তোমালোকে সেই মেইন এনসাৰ স্ক্ৰিপ্টতে ৰাফ ৱৰ্কখিনি কৰিব লাগিব সাইডত। গতিকে ৰাফ ৱৰ্ক যদি ৰিকুৱাৰ্ড হয় তাতে কৰিবা। গতিকে এইখিনি টিপছ মই ভাবিছো মোৰ যিখিনি মনত পৰিছে তোমালোকক ক'বলগীয়া, মোৰ অকণমান এক্সপিৰিয়েন্সেদি ইমান বছৰ ল'ৰা ছোৱালীখিনিক পঢ়াই, কপি চেক কৰি এই যিখিনি বস্তু মই গম পাইছো, মই এই ভিডিঅ'টো তোমালোকক দিব ট্ৰাই কৰিছো। আই হোপ তোমালোকে বেনিফিট হবা। আৰু প্লিজ বি কনফিডেন্ট, নাৰ্ভাছ নহবা। সেই 3 ঘণ্টাটোত কিন্তু তোমালোক যদি নাৰ্ভাছ হৈ যোৱা, তোমাৰ গোটেই বছৰটোৰ কিন্তু কষ্টটো এনে যাব। গতিকে সেই 3টা বছৰত যিখিনি নপঢ়া কিয় খুব ধুনীয়াকে লিখি আহিব ট্ৰাই কৰা, ঠিক আছে? গতিকে আই হোপ তোমালোকে খুব ধুনীয়াকে পঢ়ি আছা। অল দ্য ভেৰি ভেৰি বেষ্ট টু অল অফ ইউ। ভালকে পঢ়া, খুব ভাল হ'ব তোমালোকৰ এক্সামিনেশ্যন। গতিকে থেংক ইউ ভেৰি মাচ এগেইন ফৰ ৱাচিং মাই ভিডিঅ'। থেংক ইউ।